সকলোকে কি খবৰ বাৰু ভালনে আপোনালোকৰ আশা কৰক আপোনালোক ভালেই আছে আজি মই ঘৰতে বনাব লৈছোঁ মিঠাই বলকচোন দেখাইছোঁ আপোনালোকক মই কেনেদৰে বনাইছোঁ মই এতিয়া পিচি থোৱা চেনি এবাটি এই ডাঙৰ বাটিটোতে ঢালি লৈছোঁ মই ইয়াতে দি লৈছোঁ নাৰিকল পাউডাৰ এবাটি আৰু পাউডাৰ গাখীৰ এবাটি দি লৈছোঁ পাউডাৰ গাখীৰ দিলে মানে খাবলৈও ভাল লাগে আপোনালোকক কেতিয়াবা এনেদৰে বনাই খাই চাবচোন হোটেলৰ মিঠাই নিচিনা লাগে এতিয়া মই এইখিনি ভালদৰে মিহলাই লৈছোঁ আপোনালোকে ইয়াত ইলাচি পাউডাৰ দিম বুলি ক'লেও দিব পাৰে লগতে ফুড কালাৰো দিব পাৰে মই একদম সিম্পলকৈ বনাইছোঁ মই ইয়াত অলপ লিকুইড গাখীৰ দি মিহলাই ল'ম গাখীৰখিনি একেবাৰে দি দিয়া নাই মই অলপকৈ দি পিনি মিহলাই লৈছোঁ এইখিনি এয়া মোৰ মিহলোৱা হৈ গ'ল এনেকৈ দীঘলীয়া আকাৰৰ কৰি লৈছোঁ পলথনি এখন পাৰি কাজু বাদাম কেইটামান দি এইখিনি তাৰ ওপৰত মেৰিয়াই লৈছোঁ মই একেবাৰে সিম্পলকৈ বনাইছোঁ আপোনালোকে ইয়াত পিস্তা চিস্তাও দি ল'ব পাৰে এতিয়া মই পলিথিনখন মেৰিয়াই পিনি এইখিনি অলপ দেৰি ফ্ৰিজতে ভৰাই থৈ দিম এয়া অলপ দেৰি পিছত ফ্ৰিজৰ পৰা উলিয়াই আনিছোঁ এইখিনি এতিয়া মই কাটি লওঁ মই এনেদৰে কাটি লৈছোঁ আপোনালোকেও কেতিয়াবা এনেদৰে বনাই খাই চাবচোন খাবলৈ বহুত সোৱাদ লাগে এয়া মোৰ হৈ গ'ল এই ভিডিঅ'টো যদি আপোনালোকে ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই